যে গৌরব গগৈ ইজ ফেস অফ আসাম, গৌরব গগৈ ইজ ফেস অফ আসাম, ভয়েস অফ নর্থ ইস্ট, এন ইমার্জিং লিডার অফ ইন্ডিয়া। আমার অসমৰ আৰু এখন মুখ ভারতবর্ষত চলে, যিখন মুখেদি কিছুমান এনেকুৱা কথা ওলায় যে রাহুল গান্ধী ডিএনএ পরীক্ষা করব লাগিব, আৰু এখন মুখ আমি দিল্লীত পঠিয়াইছো অসমৰ পৰা, যিজন ব্যক্তিয়ে ৰাজহাড় পুন কৰি বুকু ফিন্দাই প্ৰধানমন্ত্ৰীৰ চকুত চকুত হৈ জনগণৰ কণ্ঠ হিচাপে নিজক সংসদৰ মজিয়াত শক্তিশালীভাৱে প্ৰতিষ্ঠা কৰিছে, সেয়া কেৱল অসম নহয় সমগ্ৰ দেশ সাক্ষী হৈ আছে। সেই গৌৰৱ গগৈ ডাঙৰীয়াক আজি মই দলৰ সভাপতি হিচাপে যোৰহাটবাসী ৰাইজৰ শ্ৰীচৰণত মই সমজাই দিছো। আৰু যোৰহাট অসমৰ সাংস্কৃতিক প্ৰাণকেন্দ্ৰ, যোৰহাট উজনি অসমৰ শিক্ষাৰ প্ৰাণকেন্দ্ৰ। আমাৰ আগৰ দুটা প্ৰজন্ম এনেকুৱা কোনো ব্যক্তি নাই যোনে যোৰহাট জেবি কলেজলৈ নহাকে গ্ৰেজুৱেশ্যন ল'ব পাৰিছিল। যোৰহাট ইঞ্জিনিয়াৰিং কলেজ, যোৰহাট জেবি কলেজ, যোৰহাট এগ্ৰিকালচাৰ কলেজ, সমগ্ৰ উজনি অসমক, ডিব্ৰুগড় মেডিকেল কলেজক বাদ দি যোৰহাটে এটা শৈক্ষিক নেতৃত্ব বহন কৰি আহিছে, সাংস্কৃতিক নেতৃত্ব বহন কৰি আহিছে আৰু ৰাজনৈতিক নেতৃত্ব বহন কৰি আহিছে। অসমৰ ৰাজনৈতিক জীৱনৰ দুজন ইতিহাসে পাহৰিব নোৱাৰা জীৱন কিংবদন্তী, স্বৰ্গীয় হিতেশ্বৰ শইকীয়া দেৱ আৰু স্বৰ্গীয় তৰুণ গগৈদেৱৰ যি ৰাজনৈতিক অৱদান, সেই দুজন বিজয় হেন্দিক ডাঙৰীয়া দেশৰ ৰাজনীতিত যি ৰাজনৈতিক, সামাজিক, অৰ্থনৈতিক অৱদান, সেই তিনিগৰাকী ব্যক্তিয়ে অসমীয়া জাতীয় জীৱনলৈ যি বৰঙণি আগবঢ়োৱাৰ সুযোগ পালে, সেই বৰঙণি জনোৱাৰ সুযোগ কোনে দিলে? যোৰহাট সংসদীয় সমষ্টিৰ ৰাইজে দিলে, শিৱসাগৰ ৰাইজে দিলে। দেৱেশ্বৰ শৰ্মা ডাঙৰীয়াৰ যিটো ভূমিকা আছিলে, দেৱেশ্বৰ শৰ্মাদেৱৰ যিটো ঐতিহাসিক ভূমিকা অসমীয়া জাতীয় জীৱনক সংকট কালত সন্মুখৰ পৰা নেতৃত্ব দিয়াত, ককা নীলমণি ফুকনৰ যিটো জাতীয় জীৱনলৈ ভূমিকা, জাতীয় জীৱনৰ সংকটকালীন সময়ত জাতিক দিক নিৰ্দেশনা দিয়াত, সেই যোৰহাটবাসীয়ে, কেৱল প্ৰবঞ্চনা, প্ৰতাৰণা আৰু প্ৰলোভনৰ ৰাজনীতিৰে শীৰ্ষত আৰোহণ কৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কেৱল নহয়, যোৰহাটবাসীক মই নতশিৰে প্ৰাৰ্থনা জনাইছো যে যোৰহাটবাসীয়ে অসমৰ ৰাইজৰ হৈ, অসমৰ যুৱ প্ৰজন্মৰ হৈ, অসমৰ মহিলাসকলৰ হৈ, চাহ শ্ৰমিকসকলৰ হৈ, জাতি, জনজাতি, উপজাতি, অনুসূচিত জাতি সকলোজন ব্যক্তিৰ হৈ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মিথ্যাচাৰৰ বিৰুদ্ধেও যোৰহাটবাসীয়ে এটা ঐতিহাসিক বাৰ্তা 4 জুনত দিবলৈ সক্ষম হ'ব, এইটো মোৰ দৃঢ় বিশ্বাস।